নতুন কো ড্রাইভিং লাইসেন্স এপ্লাই করা সকলৰ কাৰণে এই ভিডিওটো অতিকৈ জৰুৰী কাৰণ আপুনি ড্রাইভিং লাইসেন্সৰ ফাইনাল ড্রাইভিং লাইসেন্স পাবৰ কাৰণে হলে এনেদৰে ইন্টাৰভিউ দিব লাগিব আৰু এই ভিডিওৰ জৰিয়তে আপোনালোকে ইন্টাৰভিউটোৰ বিষয়ে অকণমান হলেও ধাৰণা কৰিব পাৰিব ড্রাইভিং লাইসেন্স যেতিয়া লার্নাৰ এপ্লাই কৰে লার্নাৰ এপ্লাই কৰাৰ পিছত যিখন ফাইনাল লাইসেন্স পায় সেই লাইসেন্সখন পোৱাৰ আগত যিটো ইন্টাৰভিউ হয় সেই ইন্টাৰভিউটোৰ কাৰণে আজি আহিছোঁ আৰু ইয়াৰ লগত মোৰ লগত বিকিক লৈ আহিছোঁ বিকিক মানে আজি বিকিৰ আজি ইন্টাৰভিউ তাক লৈ আহিছোঁ তাক শিকাই আছিলোঁ ইমান দিন আজি গাড়ী ইণ্টাৰভিউ হ'ব লগতে বাইকৰ ইণ্টাৰভিউ হ'ব গতিকে এটা চাব তাৰ চাই পেলাই তাৰ পাছতে ফাইনেল লাইচেন্সখন দিব মানে এতিয়া কথা হ'ল কি যে ফাইনেল লাইচেন্সখন পাবৰ কাৰণে আপুনি কি কি ইণ্টাৰভিউ দিব লাগে কেনেকুৱা হয় মানে আৰু কিমান মানুহ আহিছে ইয়াতে ইণ্টাৰভিউ দিবৰ কাৰণে মই আপোনালোকক দেখুৱাই আছোঁ গতিকে ভিডিঅ'টো নিশ্চয় ভাল পাব আৰু গতিকে আৰু যিমানখিনি নতুন যি ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে ভাল হ'ব এটা টেকনিক দেখুৱাই দিব পাৰিম মই যে যিখিনি বস্তু জানিলে আপোনালোকে ইণ্টাৰভিউ দিবলৈ আহোঁতে বহুত সহজ হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু এতিয়া বাজিছে ৰাতিপুৱা 8টা আৰু 8টাত এতিয়া বাইক স্কুটি লৈ ল'ৰা ছোৱালী সকলো আহিছে এতিয়া ইণ্টাৰভিউ দিবৰ কাৰণে কাৰণ অলৰেডি লাৰ্নাৰ লাইচেঞ্চ পাই গৈছে আৰু এতিয়া লাগে ফাইনেল লাইচেঞ্চ আৰু ফাইনেল লাইচেঞ্চৰ কাৰণে এতিয়া আহিছে লগতে এয়া সৰু গাড়ীবিলাক আহিছে টমটম আহিছে সকলো ইয়াতে ইণ্টাৰভিউ হয় আচলতে ইয়াতে ভিডিঅ' কৰা মানা আছে কিন্তু মই অকণমান হ'লেও আপোনালোকক আভাস দিবলৈ চেষ্টা কৰিম বিকিৰ মানে আজি ইণ্টাৰভিউৰ কাৰণে ভয় ভয় লাগি আছে বোলা ন সেইটো কাৰণে তাৰ অলপ প্ৰব্লেম হৈ আছে যি কি নহওক চাওঁ কি হয় চেষ্টা কৰিম যে তাক সাহস দি আছোঁ না মই লগত থাকি পেলাই যে গাড়ীখন চলাব পাৰিব বাৰু ইমান কষ্ট নহয় বেক কৰোঁতে অকণমান টান পাই আছে আপুনি লগত থাকি দিব মই আছোঁ লগত সাহস দি আছোঁ তাক একো নাই ইফালে আৰু অলপ পাছতে ইণ্টাৰভিউটো আৰম্ভ হ'ব এইবিলাক ল'ৰা ছোৱালী ডেকা মানে কোনো বাদ নাই ডেকা বুঢ়া সকলো আহিছে ইয়াতে ইয়াতে মানে লাইচেঞ্চ ল'বৰ কাৰণে আহিছে আৰু ইয়াতে মানে একগোট কৰি আছে এতিয়া আৰু এই দাদাহঁত আহিছে ইণ্টাৰভিউ দিবৰ কাৰণে কেইজন আহিছে আপোনালোকে চাৰিজন ক'ৰ পৰা আহিছে ৰহাৰ পৰা আৰু এই একদম টমটম লৈ আহিছে টমটম আনিছে বাইক এখন লৈ আহিছে হা দেখাইছোঁ আকৌ দাদা আপোনাক মোৰ ৰহা দীঘলদৈ ৰহা দীঘলদৈ গোটেইকেইজন আহিছে একদম চাৰিজন নহয় জানো চাৰিজন আহিছে টমটম লৈ আহিছে আৰু ইয়াতে মানে অসংখ্য মানুহ ৰাতিপুৱাৰ পৰা আপুনি কেইটা বজাত উঠিলে ৰাতিপুৱা ৰাতিপুৱা 5টা বজাতে উঠিলোঁ আমাৰো তেনেকুৱাই খুব সোনকালে অহা হ'ল 8:30 বজাৰ আগতে আহি পাইছোঁ আমি কিন্তু এতিয়া আৰম্ভ হৈছে এতিয়া খুব কেইটা বাজিছে বা 10টামান বাজিছে চাগে এতিয়া আৰম্ভ হোৱাই নাই আৰম্ভ হ'বহে কেনেকুৱা লাগিছে ভয় ভয় লাগিছে নেকি অলপ ডাউট হৈ আছে অলপ ভয় লাগিছে প্ৰথম দিনটো গতিকে সেইটো এটা ভয় ভয় অনুভৱ এটা হৈছে ইয়াতে মানে ছোৱালী ল'ৰা ডেকা বুঢ়া সকলো আহিছে আৰু মানে ইণ্টাৰভিউ দিবৰ কাৰণে আহিছে আৰু আজিকালি যিহেতুকে অনলাইন প্ৰচেছ হৈ গ'ল অনলাইনৰ কাৰণে চৰকাৰে বহুতখিনি ভাল সুবিধা কৰি দিছে গতিকে মই সুধিছিলোঁ তেওঁলোকক দেখুৱাব পাৰিম নেকি তেওঁলোকে কৈছে নাই দেখুৱাব নোৱাৰা এইটো মানে এলাউ নাই ৰেষ্ট্ৰিকশ্যন আছে কিন্তু তথাপিতো তেওঁলোকৰ মনৰ ফিলিংছবিলাক লৈছে তেওঁলোকে যেতিয়া নেকি হেৰি কৰিব ন যেতিয়া ইণ্টাৰভিউ দিব ইণ্টাৰভিউ দিয়াৰ পাছত আপোনালোকক তেওঁলোকৰ কথাখিনি শুনাম কিন্তু দেই তেতিয়া আপোনালোকে অলপ হ'লেও কিবা এটা মানে ধৰক গম পাব বুজি পাব নহয় জানো মানে কি আমিতো চলাব জানোৱে ৰাস্তাটো চলাব বা ৰোডত চলাব কিন্তু কথাটো কি এতিয়া যেতিয়া অফিচাৰসকল থাকিব বিষয়ববীয়া থাকিব তেতিয়া এটা যেতিয়া আমি মানে এটা ট্ৰেকত যাম তেতিয়া নাৰ্ভাছ ফিল হৈ যায় পাৰাটো নোৱাৰা হৈ যায় পাৰাটো নোৱাৰা হৈ যায় আৰু এনেদৰে প্ৰস্তুতি আৰম্ভ হৈ গ'ল আৰু এইবিলাক এনেদৰে সজাই দিয়া হৈছে আৰু তেওঁলোকে বিভাগৰ ফালৰ পৰা সজাই দিছে যাতে ইয়াৰ মাজতে চলাব লাগিব গাড়ী আৰু বাইক আৰু তাৰ পাছতে পাব ফাইনেল ড্ৰাইভিং লাইচেঞ্চ আৰু এনেদৰে চলে বাইকৰ লাইচেঞ্চৰ কাৰণে ইণ্টাৰভিউ আৰু এয়া ইণ্টাৰভিউ আপোনালোকে দেখিছে
আর এনেদরে আপনাদের যেটা ইন্টারভিউ দিবল আহিব এনেদরে আপনাদের প্র্যাকটিস করে আহিলে খুব সুবিধা হবো আপনাদের আজ এটা ভিডিও করে দেখাব নোৱাৰি গতিকে অকমান দেখাবলে চেষ্টা কৰিছো আপনাদের গাড়ি ইন্টারভিউ বিলাক এনেকে হয় দেই দেখা দিছো গাড়ি ইন্টারভিউ এনেকে ভিএলসি মাঝে মাঝে যাব লাগে আর অবশেষত আমি এতিয়া আহি গলো আর ইন্টারভিউ শেষ আর বিকি একদম পুরা পরিশান হয়ে গেছে একদম ঘামি গেছে আজি ইন্টারভিউ মারি কেনেকুয়া হল বাইকটো ভাল হৈছে তার গাড়িটো ভাল হৈছে এটা লাইসেন্স পোৱাটোহে কথা আর আর গাড়ি চলোৱা কথাহে কথা ন গতি আপনাদের এই যেটু মানে মানে অলপ অলপ দেখাবলে চেষ্টা করছো আর ভালকে দেখাবলে নিদিয়ে ন অকমান অকমান ভিডিও অকমান দূরের দেখাইছো গতি আপনাদের অকমান হলেও থুলমূল আভাস এটা পাব বলে মানে ভাবিছো আর এয়াই হয়েছে ড্রাইভিং লাইসেন্সর ফাইনাল টেস্ট আর ফাইনাল টেস্টও আপনাদের গম পালেই গতি ভিডিওটি যদি আপনাদের ভাল পালে তো যদি ইউটিউব চ্যানেলত চাই চাই ইউটিউব চ্যানেলটা সাবস্ক্রাইব করব আর যদি ফেসবুক পেজত চাই চাই ফেসবুক পেজটো লাইক ফলো আর শেয়ার করব নাপাহরিব জয় অসম।